নমস্কাৰ, মই লীলা দেৱী। অন্য এটা ভিডিঅ'লৈ আহিছোঁ আজি। কেইদিনমান আগতে মই আপোনালোকক কৈছিলোঁ যে মহিলাসকলে ঘৰতে কৰিব পৰা অন্য এটা ব্যৱসায় হ'ল বেগ বনোৱা। আৰু আজি মই সেই বেগ বনোৱা ভিডিঅ'টোলৈ আহিছোঁ। এয়া চাওক, বেগ কিমান সুন্দৰ বেগ! আৰু এই বেগ বনাইছে আমাৰ ত্ৰিবেণী বৰগোহাঁই। গুৱাহাটীৰে ছোৱালী হয় ত্ৰিবেণী বৰগোহাঁয়ে বেগৰ ব্যৱসায়েৰে স্বাৱলম্বী হৈছে। নিজে স্বাৱলম্বী হোৱাৰ লগতে আন দহজনকো স্বাৱলম্বী হোৱাত সহায় কৰিছে। ত্ৰিবেণী, নমস্কাৰ। ত্ৰিবেণী অকল অৱশ্যে বেগেই বনোৱা নাই দেই, নৰ্থ ইষ্টত তেখেতে এটা ইণ্ডাষ্ট্ৰী গঢ়ি তুলিছে। এৰি, মুগা, পাট এইবিলাকৰ তেওঁ এটা ইণ্ডাষ্ট্ৰী গঢ়ি তুলিছে। কিন্তু মই আপোনালোকক ক'বলৈ লোৱা বিষয়টো হ'ল এই বেগ। এই বেগেৰে যে স্বাৱলম্বী হ'ব পাৰি সেই কথাটো ক'বৰ কাৰণে আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আচ্ছা, আপোনাৰ এই বেগ বনোৱা আইডিয়াটো ক'ৰ পৰা আহিল বাৰু? এইটো একচুৱেলি মই এইটো কেলকাতাৰ পৰা, কেলকাতাত এজন টিচাৰ আছিলে। তাৰপিছত মই এটা মোৰ ছোৱালীজনী সৰু হৈ থাকোঁতে মই ভাবিলোঁ মই এইখিনি টাইমত মই এনেই আছোঁ, মই এটা ট্ৰেইনিং এটা লৈ লওঁ। তাৰপিছত মই সেই হিচাপে ট্ৰেইনিং ল'লোঁ। 2008 লৈছোঁ ট্ৰেইনিংটো। তো এইটো লোৱাৰ পাছত লাহে লাহে মই অলপ ষ্টপ কৰিলোঁ, তাৰ মোৰ ছোৱালী জন্ম হোৱাৰ পাছত। তাৰপিছত 2001ৰ পৰা মই কমপ্লিটলি ষ্টাৰ্ট কৰি দিলোঁ। তাৰপিছত লাহে লাহে গোটেইখিনিয়ে মই গোটেই গুৱাহাটীত লাহে লাহে স্কুলবিলাকত দিলোঁ। স্কুলবিলাকত দিয়াৰ পাছত হেৰি হ'ল, মোৰ ছোৱালী, তেনেকৈ মোৰ ছোৱালীও পঢ়ি আছে, মই এইটো বেগৰ ইণ্ডাষ্ট্ৰিটো মই আগবঢ়াই গৈ আছে। এনেকৈ ঘৰৰ পৰাই তেখেতে প্ৰথমতে আৰম্ভ কৰিছে আৰু এতিয়া সমগ্ৰ নৰ্থ ইষ্টতে তেখেতে তেখেতৰ ব্যৱসায়টো আৰম্ভ কৰিছে। এই বেগ এটাৰ দাম কিমান বাৰু? এইটো হৈছে 550। এই বেগটো হৈছে 550 আপোনাৰ চব। এইটো হৈছে 9 kg কেপাচিটি। ইয়াৰ 9 kg আপুনি ফ্লাইটত নিলে আপোনাৰ পুৰা 9 kg ধৰে। ইয়াত এইটো হৈছে নাম হৈছে আপোনাৰ অভেল বেগ, অভেল বুলি কয়। ইয়াত এটা সৰু চেম্বাৰ আছে ভিতৰত। এইটো খুব লাৰ্জাৰী শ্বপিং এণ্ড ট্ৰেভেলিং বেগৰ কাৰণে খুব ভাল। এইটো সুন্দৰ, এই সুন্দৰ সুন্দৰ বেগ এনেকৈ ডিজাইন। গুৱাহাটী মানে এই কাপোৰটো গুৱাহাটীৰ পৰাই লয়নে আপুনি? কমপ্লিটলি, একদম সফট হয় কাপোৰটো, খুব সুন্দৰ, একদম ধুব পাৰিব, ৱাশেবল, ৱাশেবল হয়, আপুনি ধুব পাৰিব আৰু খুব আৰাম লৈও মোৰ ভাল লাগিছে। মই নিজেও আজি এটা কিনিম বুলি ভাবিছোঁ। আৰু যদি আপোনালোকক লাগে এই বেগ, তেতিয়াহ'লে মই ত্ৰিবেণীৰ ফোন নাম্বাৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তেওঁক ফোন কৰি ল'ব পাৰিব। বিক্ৰীৰ কাৰণেও যদি কোনোবাই ল'ব বিচাৰে তেতিয়াহ'লে সেইটো সুবিধাও ত্ৰিবেণীৰ তাত আছে। সমগ্ৰ নৰ্থ ইষ্টৰ উপৰিও আপুনি বাহিৰতো পঠাইছে বেগ? বাহিৰতো পাইছে, দিল্লী গৈছে, আৰু মই প্ৰায় এক্সিবিশ্যন কৰোঁ। এক্সিবিশ্যনত আপোনাৰ ইণ্ডিয়াৰ বাহিৰতো গৈছে মোৰ বেগ। আৰু এতিয়া মানে লকডাউনৰ পৰা অকণমান বিজনেছটো ডাউন হৈছে, তথাপিও এতিয়া আমি আকৌ আগবঢ়াই নিছোঁ এইটো। থেংক ইউ। আৰু এইটোৰ পৰাও আপোনাৰ এগৰাকী মহিলা স্বাৱলম্বী হ'ব পাৰে। আৰু ডাঙৰ কথাটো কি, ব্যৱসায় কৰা মহিলাৰ এটা ডাঙৰ ভাল কথা কি, নিজে স্বাৱলম্বী হোৱাৰ লগতে আন দহজনকো স্বাৱলম্বী কৰি তুলিব পাৰে, হয়নে নহয়? আপুনি বেগটো বনাইছে, বেগ বনাবৰ কাৰণে মানুহ ৰাখিছে, হয়, বাহিৰত পঠাবৰ কাৰণে মানুহ ৰাখিছে, গতিকে আপোনাৰ লগতে আপুনি লগত আৰু 4-5 জনক লৈ গৈছে, নহয় জানো? হয় হয়, এইটো বহুত মহিলাসকলৰ কাৰণে এটা বহুত ডাঙৰ এটা পদক্ষেপ। আৰু পদক্ষেপ বহুত ভাল কথা। আৰু মই আপোনালোকক আজি এটা ডাঙৰ কথা কওঁ যে ত্ৰিবেণীহঁতে বাহিৰত কিছুমান বস্তু পঠায়, যেনে এৰি আৰু এইটো ব্লেংকেটটোৰ কথা কৈ দিয়ক আপুনি। হৈছে মানে আমাৰ অসমতে খুব ধুনীয়া সোণৰ সুৱগা বস্তু এটা পোৱা যায়, যিটো মানে আমি বাহিৰৰ মানুহে ক'বই নোৱাৰে। মানে নুনি আৰু এৰি মিক্স কৰি এখন ব্লেংকেট বনাব পাৰে, যিটো এইটো কোনো ক'ব নোৱাৰে। এতিয়ালৈকে এইটো জাপানত গৈছে, এইটো মই আজি দেখাব নোৱাৰিম, কিন্তু মই পাছত হ'লেও আপোনালোকক দেখাম। জাপানলৈ গৈছে এখন ব্লেংকেট যিখনৰ মূল্য 1.5 লাখ টকা, 1.5 লাখ টকা, 1.5 লাখ টকা। আৰু এইটো ত্ৰিবেণীহঁতে বনাই বাহিৰত জাপানলৈ ছাপ্লাই কৰিছে। আমাৰ বস্তু, আমাৰ এৰি আৰু মুগা ওপৰত মুগাৰে বনাইছে এইটো বস্তু। মই ব্লেংকেটখন মই বনোৱা নাই, আমাৰ মানুহ আছে, এটা মই প্ৰডাকশ্যন কৰা নাই, বেলেগে কৰে, কিন্তু মই সেইটো দেখাব পাৰোঁ। ছাপ্লাই কৰিছে তেখেতসকলে। আৰু এটা কথা, এক কাম কৰিছে এখেতসকলে, যিটো ডাই, আমি যে কওঁ ডাই নুনি, ডাই কটন, ডাই ট্ৰছ, আচলতে এইটো ডাই মানে হ'ল কালাৰ কৰি শুকোৱা। এইটো নেচাৰে, এইটো শিলিখাৰে কৰিছে। শিলিখাটো আপোনালোকে শিলিখাটো গুড়ি কৰি পানীত কালাৰ কৰিছে না? এই বস্তুটো হৈছে আমাৰ বাহিৰৰ মানুহে আমাৰ সদায় নেচাৰেল বস্তু, প্ৰকৃতিৰ পৰা যিটো হোৱা নেচাৰেল বুলি কয়, সেইটোৰ ওপৰত বেছি গুৰুত্ব দিয়ে। সেইটো কাৰণে আমি কি কৰিছোঁ, এইটো আমাৰ প্ৰকৃতিৰ পৰা, যেনে শিলিখা, এইটো হৈছে আমাৰ শিলিখা,
আর এটা হচ্ছে আমার নুনি, এটা হচ্ছে আলমুখি, আমলখি কি সুন্দর রং, আমলখি রং বনাইছে, এটা নুনিত নুনি, নুনিত নুনি, তেনেকে আপনার এরিও আছে, এরিত হালধির আছে। এটা মানে হালধিখি দেখাব নিম, কারণ মানে এটা মূল বুটিক আসলে নতুনকে স্টার্ট করেছো, ইয়াতে মানে পাশত এটা এটাকে সচবকে আবার দেখাই নিম। এটা আজি আরম্ভণি, এইবার কোনেও বই থাকিব নয়, সবে হাতে কামে লাগি যাব লাগবে। গতি দেখিছে কিমান ধুনিয়াকে, যে আমি তো সদায় শুনিয়ে আছো, এতিয়াতো বিশেষকে জনপ্রিয় হয়েছে ডাই টসটো, কিন্তু সবে সুদে বাইদেউ ডাই টসটো কি? ডাই টসটো হল আমার যে টস, সেই টসটো ন্যাচারেলি কালার করে, যে শিলিখারে আমলখি প্রকৃতির প্রকৃতির হয় রং, সেইটোর সব কালারে পাব, প্রকৃতির উৎপাদিত রঙেরে রং করা কাপড়খনকে কয় ডাই করা কাপড়, বুঝলে? গতি বহুতখানি কলো আপনার এতিয়া, আর ত্রিবেণীর বুটিকখনলে আহিব, ধুনিয়া ধুনিয়া কাপড় আছে, আর নর্থ ইস্টর সকলো প্রায়ভাগ বস্তু ইয়াতে পাব। এয়া দেখিছে আপনার এটু হচ্ছে গারু, এটু গারু হচ্ছে পাজার, এটু তারপর এটু হচ্ছে আপনার অরুণাচলর, অরুণাচলর পাজার বলি কয়, এটু এটা এইখানে গোটেখিনি আপনার মেখেলা টাইপের পিনে আপনি পাব। হ্যাঁ, তারপর এটু আপনার বিহুর কারণে, এটু আপনার জেন্টসর কারণে, এটু এটু ঘিসা দি আমি বোয়া ঘিসা মুগা যেটু হয়, এটু ঘিসা মুগারে বনুয়া সুন্দর জ্যাকেট, আপনি বিহুত পিঁধিব পারিব, এতিয়াও পিঁধিব পারে সকল সময়তে, সুন্দর। আর তারপর এয়া সুন্দর সুন্দর জ্যাকেট বানাইছে, এটু এটা ডাই করা, ডাই করা, এটু ডাই করা, কাপড়টো কি কাপড়, এটু ঘিসা মুগা বলি কয়, ঘিসা মুগারে ডাই করা সুন্দর জ্যাকেট লব পারিব। ত্রিবেণীর ফোন নম্বর থাকিব ডেসক্রিপশনত, আপনার লাগিলে আপনি অর্ডার করিব পারিব। গতি সকলকে কলো নিজে ব্যবসায় করে আপনালোক উপকৃত হব পারে, আগবাড়ি যাব পারিবে, যাব পারে, ত্রিবেণীক আশীর্বাদ করিব, ত্রিবেণীর লগত আপনালোকও আগবাড়ি যাব। নমস্কার, যদি ভিডিওটি ভাল লাগিল লাইক করিব, শেয়ার করিব, কমেন্ট করিব, আপনালোকে আগবাড়াই লৈ গেলে আমিও আগবাড়ি যাম, আমি আগবাড়ি গেলে আপনালোকও উপকৃত হব, নহয় জানো? হয়, থ্যাংক ইউ।